ধন্যবাদ, মোৰ ভালেই বাৰু। আজি মই খাবলৈ বনালো এটা ফুল চিকেন। এনে মাংসৰ জোল মই লৈ লৈছোঁ। বহুত ধুনীয়া যে খাবলৈ। আলু মোৰ ফেভৰেট। বহুত জ্বলা দেই।
মানে টেঙ্গা বহুত জ্বলা দেই কমপ্লিট চিকেনটো খাই কণীকেইটা মই খাব নোৱাৰোঁ আৰু পেট ভৰি গৈছে বহুত ফুল চিকেন চেলেঞ্জ কমপ্লিট হৈ গ'ল মোৰ এতিয়া খাই নেমুটো খাই ইমান ভাল লাগিছে নহয় যদি মোৰ আজি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে নতুন হয় সাবস্ক্রাইব করবলে নপাহরব তেনহলে বাই বাই।